নমস্কার। ভারতবর্ষৰ এগৰাকী প্ৰখ্যাত ভাস্কর চিত্রশিল্পী রামকিঙ্কর বেইজৰ আজি জন্মদিন। 1906 চনত আজিৰ দিনটোতে অর্থাৎ 25 মে'ত বাঁকুড়াত জন্মগ্রহণ কৰিছিল এইগৰাকী পুৰধা শিল্পীয়ে। অসমৰ কেইবাগৰাকী শিল্পীয়ে এইগৰাকী মহান গুৰুক গুৰুৰূপে সান্নিধ্য লাভ কৰিছিল কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ শান্তি নিকেতনত। ভাৰতবৰ্ষৰ শিল্পকলা জগতৰ অৰ্থাৎ চিত্ৰ ভাস্কৰ্যৰ জগতখনত যদি সমসাময়িক 10 গৰাকী শিল্পীৰ আমি নাম ল'বলগীয়া হয়, তেতিয়াহ'লে প্ৰথম ভাগতেই আমি নাম ল'ব লাগিব ৰামকিঙ্কৰ বেইজ। আৰু ৰামকিঙ্কৰ বেইজ এনে এগৰাকী শিল্পী, তেওঁ একেৰাহে ভাস্কৰ আৰু একেৰাহে চিত্ৰশিল্পী। তেনে অনন্য প্ৰতিভা হয়তো বহুতৰেই নাই। 1906 চনত তেওঁৰ ৱেষ্ট বেংগলৰ বাঁকুড়া ডিষ্ট্ৰিক্টত তেওঁ জন্ম হৈছিল এটা তেনি সাধাৰণ পৰিয়ালত। আৰু তেওঁ শৈশৱৰে পৰা এগৰাকী অতি পৰিশ্ৰমী আৰু শিল্পৰ প্ৰতি ধাউতি থকা কিশোৰ আছিল। আৰু আনকি তেওঁ এজন বিশেষভাৱে সমাজ সচেতন ব্যক্তি আছিল। আৰু সেইবাবে হয়তো 16 বছৰ বয়সতে তেওঁ যেতিয়া স্কুলীয়া ল'ৰা, তেতিয়া ভাৰতৰ যে স্বাধীনতা যুদ্ধ অৰ্থাৎ ব্ৰিটিছসকলৰ বিৰুদ্ধে তেওঁ নন কপাৰেশ্যন মুভমেণ্টত যোগদান কৰিছিল এগৰাকী কিশোৰ হিচাপে। আৰু তেওঁৰ এই কৰ্মকাণ্ড বা তেওঁৰ ছবিৰ প্ৰতি থকা ধাউতিৰ বিষয়ে এগৰাকী বিশেষ ব্যক্তি ৰামানন্দ চেটাৰ্জী বুলি, তেওঁ এজন সাংবাদিক আছিল, তেওঁ সদায় লক্ষ্য ৰাখিছিল ৰামকিঙ্কৰ বেইজৰ ওপৰত। মোৰ দৃষ্টিত কথাটো এনেকুৱা বোধ হয়, ভাৰতীয় ভাস্কৰ্যৰ যিটো ধাৰা, এই ধাৰাটোক আগবঢ়াই নি আধুনিক ভাৰতত নিজস্ব শৈলীৰে উপস্থাপনা কৰাৰ ক্ষেত্ৰত কিঙ্কৰ দা আছিল অন্যতম। নিজে যিটো পৰিৱেশত আছিল, সেই পৰিৱেশত পোৱা সহসাধ্য সামগ্ৰীবিলাকৰ জৰিয়তে তেওঁৰ যিটো যিবোৰ ভাস্কৰ্য, সেই ভাস্কৰ্যবোৰ গঢ়ি তুলিছিল। এই ক্ষেত্ৰত শান্তি নিকেতনত পোৱা লাল কাকুৰ, মানে ইটাৰ যিবিলাক গুড়ি ধৰণৰ ৰাস্তাত পকীকৰণ ক্ষেত্ৰতো এইবিলাক খুব বেছি ব্যৱহাৰ কৰে তাৰ দ্বাৰা, আৰু চূণ এইবিলাকৰ মিশ্ৰণৰ মাজেৰে তেওঁ ভাস্কৰ্য প্ৰস্তুত কৰিছিল। যেতিয়া ৰামকিঙ্কৰ বেইজে স্কুলীয়া শিক্ষা সাং কৰিলে, তাৰপিছতেই তেওঁক উৎসাহিত কৰিছিল তেওঁ যাতে প্ৰণালীবদ্ধভাৱে শিল্প শিক্ষা গ্ৰহণ কৰে। আৰু তেওঁৰ এই উদগনিত ৰামকিঙ্কৰ বেইজে ভৰ্তি হৈছিল বিশ্বভাৰতী ইউনিভাৰ্চিটি শান্তি নিকেতনৰ কলা ভৱনত তেওঁৰ ফাইন আৰ্টছ শিকাৰ বাবে। আৰু তাত তেওঁৰ শিল্প শিক্ষা শেষ হোৱাৰ পিছত সেই সময়ত তাৰ মাষ্টৰ মশাই নন্দলাল বসু, বিখ্যাত শিল্পাচাৰ্য, তেখেতৰ তত্বাৱধানতে আৰু তেখেতৰ নিৰ্দেশতেই ৰামকিঙ্কৰ বেইজে কলা ভৱনত তেওঁ
স্কাল্পচাৰ ডিপাৰ্টমেণ্টৰ হেড হিচাপে তেওঁ যোগদান কৰিছিলে। তেওঁ লাভ কৰি বিখ্যাত হোৱা বহুকেইগৰাকী শিল্পী এতিয়া ভাৰতবৰ্ষত বিদ্যমান। আমি তেওঁলোকৰ নাম হয়তো চবৰে মুখে মুখে, তাৰ ভিতৰত প্ৰভাস সেন, শংখ চৌধুৰী, ৰাজুল ধৰিয়াল, সুসেন ঘোষ, বলবীৰ সিংকাত। বলবীৰ সিংকাতৰ নামটো অসমৰ প্ৰায়ভাগ শিল্পীৰেই জ্ঞাত। তেওঁ এসময়ত আমাৰ ইয়ালৈ আহি জজফিল্ডলৈ আহি ফাইন আৰ্ট ছচাইটিত এটি তেওঁ কৰ্মশালাতো যোগদান কৰিছিল, আমিও সেই কৰ্মশালাত আছিলোঁ। গতিকে তেওঁৰ বিষয়ে বহুতেই জানে। আন এগৰাকী আমাৰ এতিয়াও শান্তি নিকেতনতেই আছে, আমি ঝংকাৰদাৰ কথা জানো, জনক ঝংকাৰ নাৰ্জাৰী, তেওঁ ৰাংকিং গৰ্বেজৰেই ছাত্ৰ। আনহাতে কিংকৰ দা অসমৰ বাবে বিখ্যাত এই কাৰণেই যে অসমৰ গুৱাহাটীত প্ৰতিষ্ঠিত গান্ধী মূৰ্তিটো, গান্ধী মণ্ডপত থকা গান্ধী মূৰ্তিটো, সেয়া সম্পূৰ্ণ পৰিকল্পনা সম্পূৰ্ণ তেওঁৰ আচল গুৰিৰ মানুহজন হৈছে ৰাংকিং গৰ্বেজৰ, তেওঁৰেই অৰিজিনেল কামটো তেওঁৰেই আছিলে। আৰু সেই ধৰণৰ একেই কাম কলা ভৱনৰ চৌহদতো এটা গান্ধীৰ সেই বিশাল মূৰ্তি প্ৰতিষ্ঠা হৈ আছে। তাৰ ভিতৰত অনন্য কিছু সৃষ্টিৰ কথা কৈছোঁ, মই ক'বলৈ লৈছোঁ। তাৰ ভিতৰত আছিলে চাওতাল ফেমিলি, চাওতাল ফেমিলিটোত সেই চাওতাল সম্প্ৰদায়ৰ এটা পৰিয়াল, তেওঁলোকে তেওঁলোকে বজাৰলৈ গৈছে, লগত এটি শিশু, আনহাতে লগত এটা তেওঁৰ নিজৰ গিৰিয়েক, তেওঁৰ তাহাঁতৰ পোহনীয়া এটা কুকুৰ, এই ধৰণৰ এটা সুন্দৰ মূৰ্তি আজিও বিশ্বভাৰতী শান্তি নিকেতনত সেই বিখ্যাত মূৰ্তিটো স্থাপিত হৈ আছে। আনহাতে নীলৰ কল বা কলৰ ডাক, নীলত কাম কৰিবলৈ যোৱা কিছু মহিলা, তেওঁলোক কেনেকৈ মিললৈ ৰাতিপুৱাই কাম কৰিবলৈ ওলাই যায়, সেই ধৰণৰ এটা সুন্দৰ ভাস্কৰ্যত সৃষ্টি কৰিছিলে। আনহাতে দ্য লেম্প বুলি এটা সুন্দৰ এটা মডাৰ্ণ ভাস্কৰ্য, যাক আমি বিমূৰ্ত শিল্প বুলি কওঁ, সেই ধৰণৰ ভাস্কৰ্য এতিয়াও তেওঁ শান্তি নিকেতন ভৱনৰ সন্মুখতে প্ৰতিষ্ঠা কৰিছিল, যাক নন্দলাল বসুৱে আনকি তেওঁক প্ৰশংসা কৰিছিলে। আনহাতে তেওঁৰ অনন্য সৃষ্টি হৈছে দিল্লীৰ ৰিজাৰ্ভ বেংকৰ সন্মুখত থকা দুটা বিশাল মূৰ্তি, যক্ষ আৰু যক্ষিণী। এই ধৰণৰ কামৰ বাবে আজি ৰামকিং গৰ্বেজ আমাৰ মাজত সদায় জীয়াই আছে আৰু থাকিব। আনকি তেওঁৰ এই বিশাল কামৰ উপৰিও, বিশেষকৈ ভাস্কৰ্যৰ উপৰিও, তেওঁৰ বহু চিত্ৰশিল্প আজিও দিল্লীৰ নেশ্যনেল গেলেৰী অফ মডাৰ্ণ আৰ্টত আজি সংৰক্ষিত হৈ আছে। বিষয়বস্তুৰ ক্ষেত্ৰতো সহজ সৰল চাওতালি পৰিয়াল মই দেখা পাইছোঁ। বিশেষকৈ সন্ধিয়া এই ছোৱালীবোৰে বিভিন্ন মিলত কাম বন কৰি যেতিয়া ঘৰলৈ উভতে সেইবোৰকে তেওঁ বিষয়বস্তু কৰি তুলিছিল। এটা ভাস্কৰ্য মোৰ এতিয়াও মানে মোক খুব বেছিকৈ ৰিয়েক্ট কৰে, সেইটো আছিল ৰবীন্দ্ৰনাথ টেগোৰৰ এটা পৰ্ট্ৰেইট। মই দেখিছিলোঁ যে টেগোৰৰ যি বিশাল ব্যক্তিত্ব, সেই ব্যক্তিত্বক তেওঁ এডাল গছৰ ৰূপকৰ মাজেৰে প্ৰকাশ কৰিবৰ কাৰণে চেষ্টা কৰিছে, আৰু খুব সুন্দৰ ভাস্কৰ্য এইটো দিল্লীৰ মডাৰ্ণ আৰ্ট গেলাৰীটো আছিল। সহজ সৰল জীৱন যাপন কৰা কিংকৰ দা, শান্তি নিকেতন বা কলাভৱনৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীৰে যথেষ্ট মৰম আৰু শ্ৰদ্ধাৰ শিক্ষক আছিল। শিক্ষক হিচাপে ছাত্ৰ ছাত্ৰীৰ লগত যিটো আমাৰ কলাভৱনৰ সাধাৰণতে এইটো এটা পৰম্পৰা, কোনো ধৰণৰ গেপ মেইনটেইন নকৰি সকলোৰে লগত তেওঁ মিলিবৰ কাৰণে চেষ্টা কৰিছিল, আৰু নিজৰ যিটো অভিজ্ঞতা সেই অভিজ্ঞতা ছাত্ৰ ছাত্ৰীবোৰকো দিবৰ কাৰণে চেষ্টা কৰিছিল।
1980 চনৰ 2 আগষ্টত মৃত্যুবৰণ কৰা এইগৰাকী বৰণ্য শিল্পীৰ আজিৰ জন্মদিনত আমি বসুন্ধৰাই শ্ৰদ্ধা নিবেদন কৰিছোঁ।